ডিয়াৰ ষ্টুডেন্টস কি খবৰ তোমালোক আটাইৰে আশা কৰিছো সকলোৱে ভালদৰে আছা আৰু বাকি গোটেই কেটা এক্সাম তোমালোকৰ ভালে গল হয়নে এতিয়া আৰু আমাৰ মেজৰ এক্সাম কি বাকি আছে অকল ইকোনমিক্সৰ বাকি আছে হয়নে বাকি এক্সামটো তোমালোকৰ গোটেইখিনি শেষ আৰু আজি আমি কি ডিসকাস কৰিম আমাৰ কেটামান ইম্পৰ্টেন্ট কোৱেশ্চন আজি আমি চাই লও কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে আৰু এটো নকৰিবা এটো ভুল কেতিয়াও নকৰিবা যে কেটামান কমন কোৱেশ্চন চাই যাও এক্সামৰ এদিন বন্ধ আছে দুদিন বন্ধ আছে কমন কোৱেশ্চন চাই যাও এটো নহয় মই কেনেকুৱা টাইপৰ কোৱেশ্চন কেটা আনিছো যাতে তোমালোকৰ কনসেপ্ট খিনিও ক্লিয়াৰ হৈ যায় আৰু যেনেকুৱা ধৰণৰ কোৱেশ্চন আহিলেও যাতে তোমালোকে এটেম্প কৰিব পাৰা এক্সামত গতেই কি লাগিব মাৰ্কস তোমালোকৰ সকলোৰে 90 প্লাস মাৰ্কস সকলোৰে আহিব লাগিব হয়নে নহয় জানো সকলোৰে ইকোনমিক্সত কিমান % আহিব লাগিব 90% 90 প্লাস আহিব লাগিব 90 প্লাস % আহিব লাগিব তোমালোক আটাইৰে আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব কনসেপ্ট গতেইখিনি ক্লিয়াৰ হ'ব লাগিব আৰু কনসেপ্ট ক্লিয়াৰ হোৱা কেটামান ইম্পৰ্টেন্ট কেনেকুৱা ধৰণৰ কোৱেশ্চন আছে আমাৰ এক্সামৰ কাৰণেও ইম্পৰ্টেন্ট হয় বাৰু নাইবা আগৰ এক্সামতো এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছিলে আৰু এই কেটা পঢ়িলে তোমাৰ গতেই জিমানখিনি চেপ্টাৰ আছে সেই চেপ্টাৰ খিনিও আমাৰ ক্লিয়াৰ হৈ যাব ঠিক আছে প্ৰথম কোৱেশ্চনটো আমাৰ কি আছে প্ৰথম কোৱেশ্চনটো আছে আমাৰ মেক্ৰো ইকোনমিক্সৰ মিনিং কি হয় আৰু তাৰ লগতে আমাৰ তোমালোকে কি কোনটো বস্তু চাবা সেই মেক্ৰোৰ লগত মাইক্ৰো যেটো ক্লাস 11ত পাইছিলা এই ব্যষ্টিবাদী আৰু সমষ্টিবাদীৰ মাজত পাৰ্থক্য কি দুটা বা তিনিটা more than enough তিনিটা ঠিক আছে তিনিটা চাই ললো পাৰ্থক্যসমূহ কি হেতু চালা লগতে এটা আহি থকা কোৱেশ্চন হৈছে আমাৰ দ্বিখণ্ডিত অৰ্থনীতি টু সেক্টৰ ইকোনমিত কি আহে আমাৰ যে আয়ৰ চক্ৰীয় প্ৰবাহ সাৰ্কুলাৰ ফ্লো অফ ইনকাম দুটা সেক্টৰটো সকলোতকৈ ইম্পৰ্টেন্ট হয় দুটা সেক্টৰৰ মাজত হাউস হোল্ড দুটা সেক্টৰৰ মাজত কি থাকিব হাউস হোল্ড ঘৰুৱা খণ্ড আৰু এটা থাকিব উদ্যোগ খণ্ড বা ফাৰ্ম থাকিব হয়নে নাইবা প্ৰডাকশন থাকিব তো এই দুটা খণ্ডৰ মাজত কেনেকে আয়ৰ আদান প্ৰদান হয় আমি একদম ধুনিয়াকে গোটেইখিনি বস্তু ডিসকাস কৰিছো আয়ৰ আদান প্ৰদান কেনেকে হয় সেই বস্তুটো তোমালোকে ভালকে চাবা কোনটো মনিটাৰী ফ্লো হয় কোনটো ৰিয়েল ফ্লো হয় ঠিক আছে লগতে আমাৰ কি আছে অন্তিম দ্ৰব্য কি মধ্যৱৰ্তী দ্ৰব্য কি তাৰ উদাহৰণৰ হৈতে চাই লবা কি তাৰ দুটা এক্সাম্পল তোমালোকে চাই লবা ফাইনেল গুডছ কি হয় ইন্টাৰমিডিয়েট গুডছ কি হয় লগতে জিডিপি কি জিএনপি কি লগতে তাক আমি কেনেকে পাৰ্থক্য কেনেকে আমি তাক ডিফাৰেন্সিয়েট কৰিব পাৰো জিডিপি জিএনপি তাৰ লগতে বাকি যিমান কেটা আছিল এনডিপি এনএনপি সেই গোটেইখিনি বস্তু তোমালোকে চাই লবা তাৰ পিছত আমাৰ কেনেকুৱা ধৰণৰ আছে ইম্পৰ্টেন্ট কোৱেশ্চন ৰাষ্ট্ৰীয় আয় গণনা কৰতে আমাৰ কিছুমান পদক্ষেপ সাৱধানতা লবলগীয়া হয় সেই সমূহ কি হয় কি আমি সাৱধানতা লব লাগিব তাৰ লগতে সেই যে জিডিপি জিএনপি হেকেটা কনসেপ্ট কেটা আছিল তাৰ লগতে ফেক্টৰ কষ্ট মাৰ্কেট প্ৰাইস সেই গোটেই কেটা বস্তুৰ কনসেপ্ট খিনি চাই লবা তেতিয়াহে তোমালোকে কি কৰিব পাৰিবা যেতিয়া নেশনাল ইনকামৰ সাম আহে তেতিয়াহে কৰিব পাৰিবা ইয়াতে সাম মই লৈ আহা নাই কাৰণ সাম অলপ বেলেগ ডিজাইনত আহি থাকে আমাৰ হয়নে কিন্তু কনসেপ্ট খিনি তো সেমে থাকিব সামটো তোমাক অকনমান বেলেগকৈ দিলে কিন্তু কনসেপ্ট হে একেখিনি থাকিব তাৰ কাৰণে জিডিপি জিএনপি এনডিপি এনএনপি ডেপ্ৰিচিয়েচন কি এনআইটি কি তাৰ পিছত এনএফআইএ কি ফেক্টৰ কষ্ট কি মাৰ্কেট প্ৰাইস কি এই কেটা যদি তোমালোকে ভালদৰে জানা তেতিয়া হলে তোমালোকে সাম একদম ইজিলি কৰিব পাৰিবা তাৰ লগতে কোন কেটা বস্তু নেশনাল ইনকাম কাউন্ট কৰা যে আমাৰ পদ্ধতি কিটা আছিল প্ৰডাকশন মেথড তাৰ পিছত আমাৰ ইনকাম মেথড এক্সপেন্ডিচাৰ মেথড ইনকাম মেথডত কোন কেটা আহে এক্সপেন্ডিচাৰ মেথডত কোন কেটা আহে আৰু ভ্যালু এডেড মেথডত কোন কেটা আহে তো সেইখিনি বস্তু যদি সোৱা একদম সাম ইজিলি কৰিব পাৰিবা নেক্সট আমাৰ কি আছে যে ৰিয়েল জিডিপি আৰু নমিনেল জিডিপিৰ মাজত পাৰ্থক্য কি মুঠ প্ৰকৃত ঘৰুৱা উৎপাদন আৰু নামমাত্ৰ ঘৰুৱা উৎপাদন আৰু তাৰ মাজত বেষ্ট কোনটো ইকোনমিত কোনটো সকলোতকৈ ভাল অৰ্থনীতি এখনৰ ওয়েলফেয়াৰৰ কাৰণে কোনটো ভাল ৰিয়েল জিডিপি ইনক্ৰিজ হোৱাটো ভাল নে নমিনেল জিডিপি ইনক্ৰিজ হোৱাটো ভাল ঠিক আছে সেই বস্তুটো চাই লবা লগতে আমি জিডিপি বাঢ়িলে এখন ইকোনমিক ওয়েলফেয়াৰ বাঢ়া বুলি ক'ব পাৰো নেকি তো পাৰো নে নোৱাৰো তো তোমালোকৰ হিচাপত তোমালোকে আনসাৰটো কৰিব লাগিব ঠিক আছে আৰু এইটো আমাৰ এইটো চেপ্টাৰত মাৰ্কস আছে এইখিনিত আছে আমাৰ 10 মাৰ্কস আছে ঠিক আছে নেশনাল ইনকামৰ এই গোটেইখিনি কনসেপ্টতে সাম মিলাই পিনে আছে 10 মাৰ্কস আছে আৰু তাৰ নেক্সট আমি কি পাও মানি এণ্ড বেংকিং খিনি পাও হয়নে মানি এণ্ড বেংকিং খিনি মিলি কিনে তোমালোকৰ মাৰ্কস আহিব 12 নম্বৰ আহিব মুদ্ৰা আৰু বেংক ব্যৱস্থা তো মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ আমাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন ইম্পৰ্টেন্ট হয় যে মুদ্ৰাৰ মিনিং কি হেতু তো জানিবই লাগিব লগতে মুদ্ৰাৰ কাৰ্যসমূহ তাৰে প্ৰাইমাৰী কোন কেটা সেকেন্ডাৰী কোন কেটা সেই হিচাপত মনত ৰাখিবা প্ৰাইমাৰী দুটা সেকেন্ডাৰী দুটা আৰু গোটেই কেটা অলপ এক্সপ্লেইন মনত ৰাখি থবা
কেনেকুৱা হয় লগতে উদাহৰণৰ হৈতে বাণিজ্যিক বেংকে কেনেদৰে ঋণ সৃষ্টিৰ প্ৰক্ৰিয়াটো ক্ৰেডিট ক্ৰিয়েচনৰ হেতু আমি কিন্তু এখন চাৰ্টৰ সহায়ত আমি ক্লাছত দুদিন কৰিছো সাগে এখন চাৰ্টৰ সহায়ত কেনেকৈ ক্ৰেডিট ক্ৰিয়েচন কৰে ইমান পাৰ্সেন্ট ৰাখি পিনে এলআৰআৰ ৰাখি পিনে লিগেল ৰিজাৰ্ভ ৰাখি পিনে বাকিখিনি আকৌ কি কৰি দে ইন্টাৰেষ্টত দে তেনেদৰে যে প্ৰক্ৰিয়াটো থাকে একেবাৰে লাষ্টলৈ সেই গোটেই প্ৰক্ৰিয়াটো তোমালোকৰ এক্সামত আহি থাকে নেক্সট কি আহে আমাৰ কেন্দ্ৰীয় বেংকৰ বা আৰবিআই আমাৰ ভাৰতৰ কেন্দ্ৰীয় বেংক কি আৰবিআই হয়নে ৰিজাৰ্ভ বেংক ইয়াৰে মুখ্য কাৰ্যসমূহ কি নোট ছপা কৰা বেংকাৰ্ছ অফ বেংক এনেকুৱা ধৰণৰ কাৰ্যসমূহ আছিল নে 4-5টা তোমালোকৰ ইয়াৰো ইম্পৰ্টেন্ট চাই ল'ব লাগিব লগতে কেন্দ্ৰীয় বেংকৰ লগতে বাণিজ্যিক বেংকৰ কাৰ্যসমূহ তুমি কি কৰিব লাগিব চাব লাগিব তাৰ লগতে এইটো চেপ্টাৰত ইম্পৰ্টেন্ট কি আছে জানেনে মানি মাল্টিপ্লায়াৰ যে আছিল মুদ্ৰা গুণক এই মুদ্ৰা গুণকৰ তোমালোকে কি কৰিব লাগিব সাম প্ৰায় আহি থাকে 3 বা 4 মাৰ্কছত সেই সাম কেটাও চাই লবা হেকেটা আমি ক্লাছত ডিসকাস কৰিছো ইয়াত নকৰো তো সেই বস্তুখিনি তোমালোকে সামখিনি চাই লবা ঠিক আছে মুদ্ৰা গুণকৰ এটো মুদ্ৰা গুণক জাস্ট এনেকে লিখি দিয়া হৈছে তো মুদ্ৰা গুণকৰ তোমালোকে সামখিনি চাই লবা ক্লিয়াৰ হৈ গল 1/LRR কৰি পিনে যে আমি কৰো সাম কৰিছিলো তো ইয়াত আৰু আমি ডিসকাস নকৰো তাৰ লগতে কি আছে যে কেন্দ্ৰীয় বেংকে আমাৰ ৰিজাৰ্ভ বেংকে মুদ্ৰা যোগান নিয়ন্ত্ৰণ কৰিবলৈ নীতিগত আহিলা হিচাপে কোন দুটা চাব দিছে নগদ সংৰক্ষণ অনুপাত আৰু মুক্ত বজাৰ প্ৰক্ৰিয়া তাৰ লগতে গোটেই কেইটাই চাবা বাৰু যে ইকোনমিত যে আমাৰ ইনফ্লেশন বা ডিফ্লেশন মুদ্ৰাস্ফীতি বা মুদ্ৰা অবস্ফীতি হলে যে মুদ্ৰা মুঠতে আমাৰ গোটেই মানিটাৰী পলিচিখিনি চাবৰ কাৰণে কেন্দ্ৰীয় বেংকৰ কিছুমান নীতি আছিল যে কেইটামান গুণগত নীতি আছিল কেইটামান আমাৰ কোৱান্টিটেটিভ আছিল কেইটামান কোৱান্টিটেটিভ কোৱালিটেটিভ তোমালোকে ইয়াতে কোৱেশ্চনত কোৱান্টিটেটিভৰ সিআৰআৰ কেশ ৰিজাৰ্ভ ৰেশিওটো দিছে আৰু কি দিছে আমাৰ ওপেন মাৰ্কেট অপাৰেশন কিন্তু তোমালোকে গোটেই কেইটাই চাই লবা ঠিক আছে কেতিয়াবা এনেকে আহে বাৰু এক্সামত দুটা বা তিনিটা এক্সপ্লেইন কৰা আহে কিন্তু তোমালোকে কোৱান্টিটেটিভত যিমানটা আছে কোৱালিটেটিভত কিমানটা আছে গোটেই কেইটা চাই লবা সংখ্যাগত আৰু গুণগতৰ ভিতৰত আমাৰ কেনেকে আমাৰ মুদ্ৰা কেনেকে নিয়ন্ত্ৰণ কৰিব অৰ্থনীতিত আৰবিআই হেতু গল গুছি গল মুদ্ৰা আৰু বেংক ব্যৱস্থা তাৰ পিছত আমাৰ চেপ্টাৰ কি আহে ডিটাৰমিনেশন অফ ইনকাম এণ্ড এমপ্লয়মেন্ট তো ইয়াতে মাৰ্কস কিমান আছে 6 নম্বৰ আছে ও এগ্ৰিগেট ডিমান্ড এগ্ৰিগেট সাপ্লাই এগ্ৰিগেট ডিমান্ড কেনেকে উলাব ডায়াগ্ৰামৰ সহায়ত যে দেখুৱা এই গোটেইখিনি কনসেপ্ট মিলি পিনে আছে আমাৰ কিমান 6 নম্বৰ আছে ঠিক আছে এটা ইয়াতনো কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে ইয়াত কোৱেশ্চন আহিব পাৰে কেনেকুৱা যে সামগ্ৰিক চাহিদা এগ্ৰিগেট ডিমান্ড আৰু এগ্ৰিগেট সাপ্লাই মানে কি সামগ্ৰিক যোগান সামগ্ৰিক চাহিদাৰ মিনিং কি আৰু ইয়াৰ প্ৰধান উপাদানসমূহ কি এগ্ৰিগেট ডিমান্ড কি লগ হৈ পিনে এগ্ৰিগেট ডিমান্ড হ'ব আৰু কি লগ হৈ পিনে এগ্ৰিগেট সাপ্লাই হ'ব ঠিক আছে তাৰ লগতে এই এগ্ৰিগেট ডিমান্ড আৰু এগ্ৰিগেট সাপ্লাই পদ্ধতি ব্যৱহাৰ কৰি আমি ইকোনমিত ভাৰসাম্য বা ইকুইলিব্ৰিয়াম কেনেদৰে পাব পাৰো এগ্ৰিগেট ডিমান্ড এগ্ৰিগেট সাপ্লাই ব্যৱহাৰ কৰি ভাৰসাম্য যেটো পইণ্টত কটাকটি কৰিব তাত আমাৰ ভাৰসাম্য আহি যায় তো তুমি চিত্ৰৰ সহায়ত সেই বস্তুখিনি বৰ্ণনা কৰিব লাগিব নেক্সট কেনেকুৱা ধৰণৰ আমি কোৱেশ্চন এইটো চেপ্টাৰৰ পৰা আশা কৰিব পাৰো যে যদি এখন ইকোনমিত কি হয় কেন্দ্ৰীয় বেংকে কি দূৰ কৰিবৰ কাৰণে আমাৰ এখন অৰ্থনীতিত অতিৰিক্ত চাহিদা দূৰ কৰিবলৈ চৰকাৰ আৰু কেন্দ্ৰীয় বেংকে গ্ৰহণ কৰা ৰাষ্ট্ৰীয় আৰু মুদ্ৰাগত নীতিসমূহ আলোচনা কৰে সেইকেইটা যদি তুমি অলপ আগত যেটো চেপ্টাৰত আছিলে কেন্দ্ৰীয় বেংকে আমাৰ অৰ্থনীতিত মুদ্ৰাস্ফীতি বা মুদ্ৰা অবস্ফীতি যেতিয়া আহে নিয়ন্ত্ৰণ কৰাৰ কাৰণে কি পলিচিসমূহ চাব লাগে হাতত লয় সেই বস্তুটোৰ এনসাৰখিনি প্ৰায় একেই হৈ যাব সিমিলাৰ হৈ যাব এই বস্তুটোৰ লগত ঠিক আছে নেক্সট কি আছে যে বিনিয়োগ গুণকৰ সংজ্ঞা দিয়া আৰু অনুসূচীৰ সহায়ত ইয়াৰ কাৰ্যপ্ৰণালী ব্যাখ্যা কৰা তাৰ লগতে ইয়াৰ কিও আহে জানানে এই বিনিয়োগ গুণক কি বিনিয়োগ গুণক বা ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰ হেতু আছিল মানি মাল্টিপ্লায়াৰ এটু হৈছে ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰ কি আছিল k equal 1/1 - MPC by MPS বা del y by del I এটু আছিল আমাৰ ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰ ইয়াৰ মিনিংও আহিব পাৰে ইয়াৰ সামু প্ৰতি বছৰত আমি আহি থকা দেখা পাও এটু হৈছে আমাৰ ফৰ্মুলা আৰু সামু আহি থাকে ইয়াৰ ঠিক আছে তোৰ লগতে আমাৰ কি আছে MPC MPS MPC plus MPS 1 কেনেকে হয় APC plus APS 1 কেনেকে হয় সেই বস্তুখিনি আমাৰ একদম জানিব লগা বিষয় বস্তু ঠিক আছে MPC marginal propensity to consume কি হয় average propensity to consume কি হয় এই গোটেইখিনি বস্তু সেভিংছ আৰু marginal propensity to saving কি হয় তাৰ পিছত সেভিংৰ লগতে এভাৰেজ propensity to savings কি হয় গোটেইখিনি বস্তু চাৰ্টটো তোমালোকৰ ধুনিয়াকে উলিয়াব আহিব পাৰে
তোমালোকক নিজকে উলিয়াব দিব এটা দিছে আনটো উলিয়াই দিব তোমালোকক ক'ব পাৰে উলিয়াবৰ কাৰণে তো এটো হৈ গল হেইখিনি চেপ্টাৰ তাৰ পিছত তোমালোকৰ কি চেপ্টাৰ আছে গভৰ্নমেন্ট বাজেট এণ্ড দা ইকনমি আমাৰ চৰকাৰৰ বাজেটৰ ওপৰত লাষ্টৰ ওপেন অৰ্থনীতি মুক্ত অৰ্থনীতি আমাৰ কি আছিল গভৰ্নমেন্ট বাজেট চৰকাৰৰ বাজেটসমূহ এনেকুৱা এটা চেপ্টাৰ আছিল আৰু হেইটো চেপ্টাৰৰ পৰা আমাৰ টোটাল মাৰ্ক আছে কিমান 6 নম্বৰ আছে ঠিক আছে আৰু ইয়াত আমাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব ইয়াত আমাৰ কোৱেশ্চন আহিব কি আমি সকলোতকে এই চেপ্টাৰটোত একদম ইম্পৰ্টেন্ট এটা জানিব লগা কি জানে বাজেট কি আৰু বাজেট আমাৰ প্ৰধান উদ্দেশ্য কি বাজেট কি কাৰণত লয় একদম ইম্পৰ্টেন্ট কোৱেশ্চন এক্সামত আহি থাকে কি কাৰণত বাজেট লোৱা হয় ইয়াৰ প্ৰধান উদ্দেশ্য কি বাজেট লয় ঠিক আছে আর উদ্দেশ্যসমূহ চালা লগতে আমাৰ বাজেটৰ ৰেভিনিউ ৰিসিপ্ট ক্যাপিটাল ৰিসিপ্ট বাজেটৰ দুটা আমাৰ দুটা টাইপত আমি ভাগ কৰিব পাৰো হয়নে এটা ৰেভিনিউ বাজেট এটা ক্যাপিটাল বাজেট ইয়াৰে ভিতৰত আমাৰ ৰেভিনিউ ৰিসিপ্ট ক্যাপিটাল ৰিসিপ্ট থাকিব তাৰে প্ৰত্যেকটোৰে উদাহৰণ চাবা গোটেইখিনি বস্তু তোমালোকে বাজেটৰ গোটেইকেইটা এখন এনেকে চাৰ্ট এখন আছে হয়নে ফাৰ্স্ট বাজেটক আমি দুটা ভাগত ভাগ কৰিব পাৰো ৰেভিনিউ বাজেট ক্যাপিটাল বাজেট ৰেভিনিউ বাজেটৰ আকৌ দুটা ভাগ ৰেভিনিউ এক্সপেন্ডিচাৰ ৰেভিনিউ ৰিসিপ্ট ক্যাপিটালৰ আকৌ ক্যাপিটাল বাজেটৰ আকৌ দুটা ভাগ ক্যাপিটাল আমাৰ এক্সপেন্ডিচাৰ ক্যাপিটাল ৰিসিপ্ট তেনেকে ভাগ সমূহ আছে হয়নে আৰু এই গোটেইখিনি ভাগ একদম টেক্স নন টেক্স ডাইৰেক্ট টেক্স ইনডাইৰেক্ট টেক্স এই গোটেইখন চাৰ্টখন তোমালোকৰ ভালদৰে মনত ৰাখিবা আৰু তাৰ এক্সাম্পল সমূহ চাই লবা তো এক্সাম্পল সমূহ আমাৰ ইম্পৰ্টেন্ট হয় 2 মাৰ্কছৰ কাৰণে নেক্সট আমাৰ ৰাজহ ব্যয় মূলধনী ব্যয়ৰ মাজত পাৰ্থক্য ডিফাৰেন্স বিটুইন ৰেভিনিউ এক্সপেন্ডিচাৰ ক্যাপিটাল এক্সপেন্ডিচাৰ আৰু ফিস্কেল ডেফিসিট প্ৰাইমাৰী ডেফিসিট ইয়াৰ কেতিয়াবা তোমালোকে সামু ৰাজকক্ষীয় ঘাটি আৰু এটো আমি ক্লাছত কৰিছো ৰাজকক্ষীয় ঘাটি কেনেকৈ ওলাব ৰাজহ ঘাটি কেনেকৈ ওলাব প্ৰাথমিক ঘাটি কেনেকৈ ওলাব এই তিনিটা বস্তু ৰাজহ ঘাটি ৰাজকক্ষীয় ঘাটি আৰু প্ৰাথমিক ঘাটি এই গোটেইকেইটা বস্তু চাই লবা এইখিনি তাৰ পিছত লাষ্ট আমাৰ কি আছিল ব্যালেন্স অফ পেমেন্ট এই চেপ্টাৰটো আছে হয়নে আৰু ব্যালেন্স অফ পেমেন্টত মাৰ্কস আছে কিমান মাৰ্কস আছে 6 নম্বৰ আছে তো ব্যালেন্স অফ পেমেন্টত এইবাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে তো ব্যালেন্স অফ পেমেন্ট ইয়াৰো প্ৰথম ব্যালেন্স অফ পেমেন্ট মানে কি জানিব লাগিব লেনদেনৰ সমতা মানে কি আৰু লেনদেনৰ সমতাত যে হিসাব আছিল এটা চলিত হিসাব এটা মূলধনী হিসাব এটা কাৰেন্ট একাউন্ট এটা ক্যাপিটাল একাউন্ট দুটা টাইপৰ একাউন্ট থাকে তো এই কাৰেন্ট একাউন্ট লগতে কাৰেন্ট একাউন্টত কোন কেটা থাকে ক্যাপিটাল একাউন্টত কোন কেটা সোমাই থাকে সেইখিনি বস্তু তোমালোকে জানিব লাগিব আৰু এই ব্যালেন্স অফ বাজেটৰ ব্যালেন্স অফ পেমেন্টৰ লগত ব্যালেন্স অফ ট্ৰেডৰ কি আছে পাৰ্থক্য কি হয় কোন কেটা আমি ব্যালেন্স অফ ট্ৰেড ক'ব পাৰো কোন কেটা ব্যালেন্স অফ পেমেন্ট ক'ব পাৰো দুটা শব্দৰ মাজত পাৰ্থক্য আছে নে এটা ট্ৰেড এটা পেমেন্ট তো পেমেন্ট কোনখিনি ট্ৰেড কোনখিনি তাৰ মাজত আমাৰ পাৰ্থক্য আহিব পাৰে নেক্সট কি আছে যে কিহৰ মাজত স্থিৰ আৰু পৰিৱৰ্তনশীল বৈদেশিক বিনিময় ফিক্সড আৰু ফ্লেক্সিবল এক্সচেঞ্জ ৰেটৰ মাজত পাৰ্থক্য নাইবা ইয়াৰ কি আহে কেতিয়াবা গুণ বা দোষ ফিক্সড এক্সচেঞ্জ ৰেটৰ দুটা গুণ লিখা ফিক্সড এক্সচেঞ্জ ৰেটৰ দুটা দোষ লিখা নাইবা ফ্লেক্সিবল এক্সচেঞ্জ ৰেটৰ দুটা গুণ দুটা দোষ গোটেইখিনি বস্তু চাই লবা লগতে আমাৰ মুদ্ৰাৰ অৱমূল্যায়ন ডেপ্ৰিচিয়েচন আৰু এপ্ৰিচিয়েচন মানে কি মুদ্ৰাৰ কোনখিনি কি বুলি ক'ব অৱমূল্যায়ন ডেপ্ৰিচিয়েচন বা ঊৰ্ধ্বৰোহণ বা এপ্ৰিচিয়েচন তাৰ লগতে আৰু এটা আছে আমাৰ ডিভেলুৱেচনটো চাই লবা ডিভেলুৱেচনটো আমাৰ মূল্য অৱমূল্যায়নে হয় কিন্তু হেতু চৰকাৰে কৰি দিয়ে ঠিক আছে ডেপ্ৰিচিয়েচন এপ্ৰিচিয়েচন ডিভেলুৱেচন অলপ পাৰ্থক্য ডেপ্ৰিচিয়েচন ডিভেলুৱেচন এপ্ৰিচিয়েচন তিনিটা ওয়াৰ্ড চাই লবা নেক্সট আৰু ইম্পৰ্টেন্ট কি হয় আমাৰ সেকেন্ড যেটো পাৰ্ট আছে সেকেন্ড পাৰ্টটোৰ তোমালোকৰ ফাৰ্স্ট যেটো ইন্ডিপেন্ডেন্সৰ সেইখিনি সময়ত কেনেকুৱা আছিল আমাৰ অৰ্থনীতি সেইখিনিৰ পৰা প্ৰায় 1991 লৈ আমাৰ ইণ্ডিয়ান অৰ্থনীতি কেনেকুৱা আছে সেইখিনিৰ ভিতৰত তোমাৰ মাৰ্কস আহিব 7 নম্বৰ আহিব আৰু এই 7 নম্বৰৰ ভিতৰত কেনেকুৱা কোৱেশ্চন আহিব স্বাধীনতাৰ প্ৰাক মুহূৰ্তত সেইখিনি সময়ত 1947 সেইখিনি সময়ত আমাৰ ভাৰতীয় কৃষিৰ বৈশিষ্ট্যসমূহ কি একদম আহিয়ে থাকে প্ৰায় এক্সামত ভাৰতীয় কৃষিৰ কেনেকুৱা ধৰণৰ বৈশিষ্ট্যসমূহ কি আছিল কেনেকুৱা ধৰণৰ আছিল 1947 50 1945 আমাৰ ভাৰতৰ কৃষিৰ অৱস্থা কেনেকুৱা আছিল সেইখিনি বস্তু লিখি দিলে হৈ যাব নেক্সট আমাৰ ব্ৰিটিছৰ শাসন কালত হস্তশিল্পৰ পতন কিয় হৈছিল কি কাৰণত আমাৰ কি হৈছিল ডিক্লাইন হৈছিল হ্যান্ডিক্ৰাফট ইন্ডাষ্ট্ৰি ডিউৰিং ব্ৰিটিছ ৰুল কি কাৰণত হৈছিল এই বস্তুটো তোমালোকে চাই লবা কি কিনো কাৰণত হৈছিল আমি পঢ়িছো নেক্সট আৰু কি আছে আমাৰ তাৰ পিছত পঞ্চবাৰ্ষিক পৰিকল্পনা বা পৰিকল্পনা আয়োগ কিয় আহিছিল আৰু পৰিকল্পনা আয়োগ 50 ৰ পৰা আহিছিল আৰু 51 ৰ পৰা পঞ্চবাৰ্ষিক পৰিকল্পনা আনিলে 50 ইয়াৰ প্লেনিং আনিলে আৰু সেই 50 ইয়াৰ প্লেনিংৰ প্ৰধান লক্ষ্য উদ্দেশ্যসমূহ কি সেইখিনি চাই ললা ওভাৰঅল নেক্সট তাৰ পিছত আমাৰ অৰ্থনীতিত কি আহিছিল
সেউজ বিপ্লৱ আহিছিল গ্ৰীণ ৰিভলিউচন। গ্ৰীণ ৰিভলিউচনৰ পিতৃৰ লগতে গ্ৰীণ ৰিভলিউচনৰ মেইন উদ্দেশ্য, গ্ৰীণ ৰিভলিউচনৰ সফলতা, গ্ৰীণ ৰিভলিউচনৰ বিফলতা। চাই ল'লা? ক্লিয়াৰ হ'ল আমাৰ গ্ৰীণ ৰিভলিউচন। নেক্সট আছে আমাৰ কি, সেই 1991ত যি LPG পলিচি লৈছিল, সেই গোটেইকেইটাৰ লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, গ্ল'বেলাইজেশ্যন, এই গোটেইখিনিৰ বিষয়ে তাৰ পজিটিভ নিগেটিভো চাই ল'বা, তাৰ মিনিং চাই ল'বা ভালদৰে। কি হয় লিবাৰেলাইজেশ্যন 1991ত যিটো আহিছিলে LPG পলিচি, LPG ইয়াৰে গোটেইখিনি বস্তু। আৰু LPG কি কাৰণত আহিব লগা হ'ল, LPGৰ মিনিং কি হয়, LPG কিমান চনত আহিছিলে, কিমান চনত আমি গমেই পালোঁ 1991ত। ইয়াৰ প্ৰধান উদ্দেশ্য, লক্ষ্য, ইয়াৰ পজিটিভ ইম্পেক্ট কি, লিবাৰেলাইজেশ্যনৰ পজিটিভ ইম্পেক্ট কি, গ্ল'বেলাইজেশ্যনৰ পজিটিভ ইম্পেক্ট কি, বা অভাৰঅল গোটেই LPG পলিচিৰে পজিটিভ নিগেটিভ ইম্পেক্ট তোমালোকে চাই ল'বা। কাৰণ এনেকুৱা কুৱেশ্যনসমূহে আমাৰ যিখিনি এছে টাইপ কুৱেশ্যন আছে 6-8ৰ, এনেকুৱা টাইপৰ কুৱেশ্যনসমূহ আমি আহি থকা দেখা পাওঁ। তো এইটো হৈ গ'ল। তাৰপিছত আমাৰ কি কুৱেশ্যন আছে, ৰ'বা হা, আমাৰ বৰ্ডখন হৈ গ'ল ষ্টাক, ৰৈ লোৱা। তাৰপিছত আমাৰ LPG এইটো কুৱেশ্যনে LPGৰ ইতিবাচক আৰু নেতিবাচক অলপ আগতে ক'লোৱে। তাৰপিছত কি চাবা, WTOৰ ওপৰত, WTOৰ ফুল মিনিং কি, WTO কোন চনত আহিছিলে, ইয়াৰ মূল উদ্দেশ্য কি, সেই বস্তুটো চাই ল'বা। কাৰণ এই চেপ্টাৰটোৰ ভিতৰতে আছে, এবাৰ নে দুবাৰ এক্সামতো আহিছিলে। আৰু নেক্সট কুৱেশ্যন তোমালোকে কি চেপ্টাৰ আছে, যিটো কাৰেণ্ট চেলেঞ্জেছ ফেচিঙত তোমালোকে আনএমপ্লয়মেণ্টৰ পৰা, তাৰপিছত আমাৰ মূলধন গঠন, তাৰপিছত আৰু কি কি আছিল, পৰিৱেশৰ সমস্যা, এই গোটেইখিনি মিলি পিনে তোমালোকৰ ফুল মাৰ্কছ আছে 22। এইখিনি চেপ্টাৰৰ পৰা আহিব তোমাৰ 22 মাৰ্কছ, যিখিনি আমাৰ সমস্যা, প্ৰধান কাৰেণ্ট সমস্যাসমূহ, এই যিকেইটা চেপ্টাৰ আছে তাৰ ওপৰত, সেইকেইটা চেপ্টাৰৰ ওপৰত আহিব 22 মাৰ্কছ। আৰু এই 22 মাৰ্কছৰ ভিতৰত আমি কেনেকুৱা কুৱেশ্যন আশা কৰিব পাৰোঁ, তাৰ ভিতৰত কৰিব পাৰোঁ নিবনুৱা সমস্যাৰ প্ৰধান কাৰণসমূহ কি কি, নাইবা নিবনুৱাৰ টাইপ কি, প্ৰধান টাইপ কি কি, এটা গ্ৰাম্য নিবনুৱা, এটা চহৰ অঞ্চলৰ নিবনুৱা, ৰুৰেল এটা আনএমপ্লয়মেণ্ট, এটা আৰবান আনএমপ্লয়মেণ্ট, ৰুৰেল আনএমপ্লয়মেণ্টৰ আৰু দুটা টাইপ আছিলে, এইখিনি বস্তু। তো নিবনুৱা সমস্যাৰ প্ৰধান কাৰণসমূহ তোমালোকে ভালদৰে চাই ল'লা। লগতে কি চাবা, নিবনুৱা সমস্যা আমি কাৰণৰ লগতে কেনেকৈ আমি সেই সমস্যাসমূহ কি কৰিব পাৰোঁ, নাইকিয়া কৰিব পাৰোঁ, নিবনুৱা সমস্যা অৰ্থনীতিৰ পৰা কেনেকৈ নাইকিয়া কৰিব পাৰোঁ, সেই বস্তুটো তোমালোকে চাই ল'বা। নেক্সট, হিউমেন কেপিটেল ফৰ্মেশ্যন মানে কি, হিউমেন কেপিটেল মানে কি, আৰু অৰ্থনীতি এখন ডেভেলপ কৰাৰ কাৰণে হিউমেন কেপিটেলে কেনেদৰে অৰিহণা আগবঢ়ায়, সেই বস্তুটো। ঠিক আছে, হিউমেন কেপিটেল কি, সকলো মানুহটো কেপিটেল নহয়, তো হিউমেন কেপিটেল হ'ব লাগিলে কি হ'ব, আৰু হিউমেন কেপিটেলে আমাৰ অৰ্থনীতিখনক কেনেকৈ উন্নয়নৰ পথত কেনেকৈ ডেভেলপ কৰি লৈ যাব। লগতে হিউমেন কেপিটেলৰ লগত কাৰ পাৰ্থক্য, ফিজিকেল কেপিটেলৰ, মানৱ মূলধনৰ লগত ভৌতিক মূলধন, মানৱ মূলধন কোনখিনি আৰু ভৌতিক মূলধন কোনখিনি। ভৌতিক মূলধন মিনছ আমি দেখা পোৱা যিখিনি আমাৰ কেপিটেল থাকিলে আমি দেখা পোৱা বস্তুসমূহ, সম্পদসমূহ, সেইখিনি আমাৰ ফিজিকেল কেপিটেল হয়নে। তো ইয়াৰ মাজত পাৰ্থক্য কি। নেক্সট আমি বহনক্ষম গ্ৰাম্য উন্নয়নৰ বাবে কৃষিৰ বহুমুখীকৰণ কিয় অপৰিহাৰ্য। এই এগ্ৰিকালচাৰ ডাইভাৰ্চিফিকেশ্যনৰ ওপৰত তোমালোকৰ বহু কেইবছৰ কুৱেশ্যন আহিছে। এগ্ৰিকালচাৰ ডাইভাৰ্চিফিকেশ্যন, কৃষিৰ বহুমুখীকৰণ কিয় গুৰুত্বপূৰ্ণ হয়, কৃষিৰ বহুমুখীকৰণ মিনিং কি, সেইটোৰ লগতে গুৰুত্বপূৰ্ণ কিয় হয়, কিয় কৃষি বহুমুখীকৰণৰ ওপৰত গুৰুত্ব দিছে বৰ্তমান সময়ত। নেক্সট, ভাৰতত বহনক্ষম উন্নয়নক প্ৰসাৰিত কৰাত জৈৱিক কৃষিৰ ভূমিকা আৰু গুৰুত্ব। বহনক্ষম যিটো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ মিনিংটো ফাৰ্ষ্ট চাবা, আৰু জৈৱিক কৃষি পদ্ধতিয়ে যিটো আমাৰ অৰ্গেনিক ফাৰ্মিঙে বহনক্ষম উন্নয়নত ছাষ্টেইনেবল ডেভেলপমেণ্টত কেনেকৈ হেল্প কৰিব। চাই ল'লা, কনচেপচুৱেল বেছড কুৱেশ্যন গোটেইখিনি তোমালোকৰ ক্লিয়াৰ হ'ব, যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলেও পাৰিবা। তাৰপিছত ভাৰতত গ্ৰাম্য ঋণৰ বাবে যিখিনি মেইন ইনষ্টিটিউচনেল আৰু নন ইনষ্টিটিউচনেল চ'ৰ্চেছসমূহ আছিলে ৰুৰেল ক্ৰেডিটৰ কাৰণে, কোনকেইটা আনুষ্ঠানিক উৎস, কোনকেইটা অনানুষ্ঠানিক উৎস, কোনকেইটা এক্সাম্পলৰ লগত মনত ৰাখিবা, এইকেইটা আনুষ্ঠানিক, এইকেইটা অনানুষ্ঠানিক, এইটো একদম ইজি কুৱেশ্যন। নেক্সট, আমাৰ শ্ৰমিক জনসংখ্যাৰ অনুপাত মানে কি, আৰু ৱৰ্কাৰ পপুলেশ্যন ৰেচিঅ' মানে কি, আৰু এইটোৱে কি বুজায় এখন অৰ্থনীতিত। ঠিক আছে, সেই বস্তুখিনি চাই ল'লা। নেক্সট তোমালোকৰ কি ইম্পৰ্টেণ্ট হয়, আমাৰ কজেলিউশ্যন, অনিয়মিতকৰণ। শ্ৰমিকৰ কজেলিউশ্যন মানে কি, লেবাৰ কজেলিউশ্যন মানে কি, সেইটো আমি ক্লাছত ডিছকাছ কৰিছোঁ, লেবাৰ কজেলিউশ্যন মানে কি, আৰু ইনফৰ্মেলাইজেশ্যন, অনানুষ্ঠানিকৰণৰ সমস্যাৰ বিষয়ে
কি কৰিব দিছে আলোচনা কোৱেশ্চনটো বেলেগ ধৰণত আহিব পাৰে কিন্তু তোমালোকে কি মনত ৰাখিব কজেলিশ্যন মানে কি ভাৰতত ইণ্ডিয়াত লেবাৰ কজেলিশ্যন মিনিং কি হয় লেবাৰ কজেলিশ্যনে কেনেকুৱা ধৰণৰ কি সমস্যাৰ সৃষ্টি কৰিছে সেই গোটেইখিনি বস্তু তাৰ লগতে অৰ্থনৈতিক আন্তঃগাঁথনি কি ইকনমিক ইনফ্ৰাষ্ট্ৰাকচাৰ কি ইনফ্ৰাষ্ট্ৰাকচাৰটো মনত ৰাখিলা ইকনমিক ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু সোশ্যাল ইনফ্ৰাষ্ট্ৰাকচাৰ কি আন্তঃগাঁথনি মানে কি তাৰ লগতে সামাজিক তাৰে আন্তঃগাঁথনিসমূহৰ ভিতৰত কোনকেইটাক আমি সামাজিক আন্তঃগাঁথনিত ধৰিম কোনকেইটাক আমাৰ অৰ্থনৈতিক আন্তঃগাঁথনিৰ ভিতৰত ধৰিম ঠিক আছে সেই বস্তুখিনি তোমালোকে ধুনীয়াকৈ ক্লিয়াৰ হৈ ল'লা উইথ এক্সাম্পল এইটো আমাৰ হস্পিটালখন কি হ'ব অৰ্থনৈতিক আন্তঃগাঁথনিত যাব নে সামাজিক আন্তঃগাঁথনিত যাব ৰাস্তাটো ক'ত যাব এনেকুৱা ধৰণৰ উইথ এক্সাম্পল চাই ল'বা নেক্সট ভাৰতৰ স্বাস্থ্য খণ্ডৰ বৰ্তমানৰ অৱস্থা আৰু ইয়াৰ চলিত বৰ্তমানৰ সমস্যাসমূহ কি ভাৰতৰ ইণ্ডিয়াত কি কোনটো সেক্টৰ সুধিছে হেল্থ সেক্টৰ সুধিছে হেল্থ সেক্টৰটো এতিয়া বৰ্তমান কেনেকুৱা অৱস্থাত হৈ আছে আৰু ইয়াৰ প্ৰধান সমস্যাসমূহ কি এনেকুৱা ধৰণৰ কুৱেশ্যনো আহে হা 6-8ত এনেকুৱা ধৰণৰ কুৱেশ্যন তুমি ইণ্ডিয়ান ইকনমিৰ পৰা আশা কৰিব পাৰা নেক্সট এয়া বহনক্ষম উন্নয়নৰ মিনিং সাস্টেইনেবল ডেভেলপমেন্টৰ মিনিং আৰু সাস্টেইনেবল ডেভেলপমেন্টৰ কাৰণে তোমালোকে কি কৰিলে সাস্টেইনেবল ডেভেলপমেন্ট হ'ব পাৰে বহনক্ষম উন্নয়ন মিনিংটো গম পালে এনে লিখিব পাৰিবা এইকেইটা পঢ়াৰ দৰকাৰেই নাই এনভাইৰনমেন্টত পাইছা সাস্টেইনেবল ডেভেলপমেন্টৰ যেতিয়া মিনিংটো গম পাবা এতিয়া সাস্টেইনেবল ডেভেলপমেন্ট কৰিবৰ কাৰণে কি কৰিব লাগিব 4টা পইণ্ট লিখি দিলা হৈ যাব নেক্সট তোমালোকৰ কি আছে ভাৰতত সন্মুখীন হোৱা প্ৰধান পৰিবেশৰ আমাৰ সমস্যাসমূহ কি মেইনলি আমাৰ গ্লোবেল ৱাৰ্মিং ওজন স্তৰ এইখিনি আমাৰ মেইনলি পৰিবেশৰ সমস্যাসমূহ হয় নে গ্লোবেল ৱাৰ্মিঙৰ ওপৰত আহিব পাৰে গ্লোবেল ৱাৰ্মিং কি কাৰণত হয় ওজন স্তৰৰ মেইন কি কাৰণত ওজন স্তৰ আমাৰ কি হৈ গৈছে অৱক্ষয় হৈছে সেই বিষয়বস্তুখিনিৰ ওপৰত পৰিবেশৰ যিখিনি আছে পৰিবেশৰখিনি নপঢ়িলেও তোমালোকৰ হৈ যাব তো পৰিবেশৰ ওপৰত এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থাকে ঠিক আছে সেই যেটো চেপ্টাৰ আছিল পৰিবেশৰ ওপৰত এতিয়া আৰু আমাৰ লাষ্ট চেপ্টাৰটো আছিলে কম্পেৰিজন আছিলে আৰু সেইটো চেপ্টাৰত আছে তোমালোকৰ মাৰ্কস আছে 6 নম্বৰ আছে যেটো ইণ্ডিয়া চাইনা পাকিস্তানৰ কম্পেৰিজন আছিলে আৰু সেই চেপ্টাৰটোত তোমালোকে কি চাবা ভাৰত চীন পাকিস্তানৰ কি আছে জনগাঁথনিসমূহ কেনেকুৱা ধৰণৰ কি হয় কোনটোত পপুলেশ্যন কোনখনত হাইয়েষ্ট ক'ত হয় ক'ত আমাৰ সেক্স ৰেশিও ক'ত বেছি কি হয় এই বস্তুখিনি গোটেইখিনি বস্তু চাই ল'বা HDI ভ্যালু হিউম্যান ডেভেলপমেন্ট ইনডেক্স মানৱ সূচকাংক কোনখন কান্ট্ৰিত বেছি হয় কোনখনত কম হয় সিৰিয়ালি গোটেইখিনি বস্তু চাই ল'বা জনসংখ্যাৰ তুলনা বৃদ্ধিৰ হাৰ কোনখনত বেছি ইণ্ডিয়াত বেছি নে চাইনাত বেছি নে পাকিস্তানত বেছি জনসংখ্যা বৃদ্ধিৰ হাৰ হেতু বস্তু চালা জনসংখ্যাৰ ঘনত্ব লিংগ অনুপাত সেক্স ৰেশিও ক'ত বেছি ক'ত কম এই তিনিওখন কান্ট্ৰিৰ কম্পাৰেটিভলি চাই ল'বা ঠিক আছে নেক্সট আমাৰ চীনৰ কোনটো আহি থাকে জানে চাইনাৰ আহি থাকে গ্ৰেট লিপ ফৰৱাৰ্ড বৃহৎ অগ্ৰগতিৰ জাপ যেটো পলিচি লৈছিলে ইণ্ডিয়া চাইনাই সেই বস্তুটোৰ ওপৰতো তোমালোকৰ 2 মাৰ্কছৰ কুৱেশ্যন আহি থকা আমি দেখা পাওঁ আৰু তাৰ ফলত কি হৈছিলে সেই যে GLF এই পলিচিটো লৈছিলে কেম্পেইনটো কৰিছিলে তাৰ ফলত চাইনাত কি পজিটিভ ইম্পেক্ট পৰিছিলে আৰু এই তিনিওখন কান্ট্ৰিৰে GDP লৈ আমাৰ সেক্টৰ তিনিটা থাকে হয়নে এটা প্ৰাইমাৰী এগ্ৰিকালচাৰ সেক্টৰ এটা সেকেন্ডাৰী এটা টাৰচিয়াৰী সেক্টৰ আৰু এই তিনিওখন কান্ট্ৰিৰে এই তিনিটা সেক্টৰৰ পৰা কিমান আহে ধৰিলা ফাৰ্স্ট হৈছে ইণ্ডিয়াৰ ফাৰ্স্ট এগ্ৰিকালচাৰ সেক্টৰৰ পৰা কিমান আহে নেক্সট আমাৰ সেকেন্ডাৰী সেক্টৰৰ পৰা কিমান আহে নেক্সট টাৰচিয়াৰী বা সাৰ্ভিস সেক্টৰৰ পৰা কিমান আহে নেক্সট তুমি চাইনা তাৰ পিছত পাকিস্তান হেনেকে তোমালোকৰ এক্সাক্ট নাম্বাৰটো মনত নাৰাখিলেও যে ইণ্ডিয়া 54% সাৰ্ভিস সেক্টৰৰ পৰা আহে তো এক্সাক্ট মনত নাথাকিলেও তোমাৰ এনেকা এটা মনত থাকিব হয়নে 50 সামথিং আছিল কিবা তো সেইখিনি 52 53 যদি লিখি আহা তোমালোকৰ মাৰ্কস নাকাটে তো এই তিনিওখন কান্ট্ৰিৰ এই বস্তুখিনি চাই ল'বা তাৰ পিছত ইয়াতে কি আৰু সুধিছে ইণ্ডিয়া চাইনা পাকিস্তানে কেনেকুৱা ধৰণৰ ডেভেলপমেন্ট পলিচি লৈছে উন্নয়নৰ কাৰণে কেতিয়া আমাৰ প্লেনিং কেতিয়া কৰিছিলে সেই বস্তুখিনি গোটেইখন কান্ট্ৰিৰে অলপ বস্তুখিনি চাই ল'লে হ'ল ঠিক আছে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন কি কৰিব পাৰা তোমালোকে আশা কৰিব পাৰা আৰু এইকেইটা যদি কুৱেশ্যন তোমালোকে চাই লোৱা এক্সামৰ আগত তোমালোকৰ গোটেই কিতাপখন এনেও ৰিভাইজ হৈ যাব এইকেইটা কুৱেশ্যন যদি পঢ়ি লোৱা গোটেইখিনি বস্তু এনে অটোমেটিক্যালি ৰিভাইজ হৈ যাব ঠিক আছে তো থ্যাংক ইউ সো মাচ আমি নেক্সট ক্লাছত আকৌ লগ পাম একদম ভালদৰে পঢ়ি থকা লাষ্ট এখনে তোমালোকৰ সাবজেক্ট আছে এইখনত একদম জি জান লগাই দিয়া যাতে একদম 90
একদম 90+% তোমালোকে এইখনত পোৱা ঠিক আছে নাইবা তোমালোকে 100 আউট অফ 100 গোটে আমাৰ কোৰ পৰা গৈছে এইবাৰ ইকনমিক্সত হাইয়েষ্ট কোন গৈছে তোমালোকে পাইছা 100 পাইছা ইকনমিক্সত এনেকুৱা ধৰণৰ যাতে খবৰ শুনিবলৈ পাও ঠিক আছে তো থ্যাংক ইউ সো মাচ বাই বাই